welcome to my channel. My Meenakshi hoy aru jodi apnaloke prothom bar babe mu channel tu saise tetia hale please joar agote subscribe button to click kori jabo na pahoribo aru jodi apnalok already mu subscriber hoy tetia hale thank you so much. So friends, aji mu apnalokor babe eta Meesho haul loi aisu jot apnalokok moi lua kebatao kurti dekhuam. Friends, jehetu festival ahi ase itur bisot hitu festival etia hoy jabo ami upobhog kori jam ami celebrate kori jam gotike festivity mane amar notun kapur definitely kina hoy no hoy janu gotike moi ebar bhabisu je moi okonman budget friendly hobo lagibo gotike moi kebatao kurta apnalokor logot share korim he kurta kita moi khub kom price ot Meesho pra loisu aru jodi apnaloke etia loi Meesho app to download kora nai tetia hale polom kiyo korise moi description box at dinisu link to apnaloke click kori download kori labo aru ji hokole prothome download koribo mor ei link to pra teoluke 30% othoba rupees 100 loi prothom order to off pabole hokkhom hobo gotike beshi polom nokoribo aji Meesho app to download korok aru shopping koribole arambho kori dio. So anyways friends, moi ki ki shopping korilu ebar Meesho pra he apnalokor logot share koru aru prothome moi ei kurta tu apnalokok dekhuam. So etu eta birate dhuniya kurta moi Meesho pra loisu yar dingi tu dekhise eneke v neck hoy aru khub dhuniya ko eneke kaam kora ase hat khon eneka quarter sleeves hoy aru hatotu yat eneke এটা কাপুর দিয়া আছে মেটেরিয়াল টু ইয়ার খুব ধুনিয়া হয় এটা টু সিল্ক এক্স্যাক্টলি সিল্ক কব নোৱাৰো এটু মোস্ট প্রবলি কটন সিল্ক হয় কটন সিল্কৰ মেটেরিয়াল হয় জুনটো এটা শাইন কৰি থাকে দেখি বলে বিৰাতে ভাল লাগে সো ইয়ার টলৰ দখৰ একো নাই এনেকে সিম্পলে হয় মই এটা পিঙ্ক লেগিংৰ লগত পিন্ধিছো আপোনালোকে এটু গোল্ডেন লেগিংস বা গ্রিন লেগিংসৰ লগতো পেয়ার কৰিব পাৰে আদারওয়াইজ আপোনালোকে সিগ্রেট পেন বিলাক জুনলাক হয় হেতু হোৱাইট কালৰ সিগ্রেট পেন এটা পিহিলো বেয়া নালাগিব দেখিবলে আৰু এজোৰ ঝুমকাৰ লগত মই এটো পেয়ার কৰিছো মোৰ বিৰাতে ভাল লাগিছে এই কাপোৰটো বিৰাত কমফৰ্টেবল হয় আৰু বিৰাত এলিগেন্ট লাগিছে দেখিবলে সো এটো মোৰ ফার্স্ট পারচেজ হয় Meesho pra. So friends, my more next black color kurta to dekhi se imane beshi dhuniya hoy yat iman dhuniya embroidery kam kora hoy e hokolu bila ekdom thread work hoy biya dhuniya ke kora hoyse aru gute kurta to teneke horu horu buta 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 diya ase mane eta eta full kori thua ase aru side ot ene dhorone dudal line dise ya tolor loge jay gute pisphale eku nai aru sleeves ot eneke ase yat ekhini ase সো ইয়া দেখিছে ইয়াৰ মেটেৰিয়েলটো অকণমান ডাঠ হয় অলপ উলন টাইপ মেটেৰিয়েল হয় মই নাজানো এইটো মেটেৰিয়েল কি বুলি কয় কিন্তু এই মেটেৰিয়েলটো এতিয়া ঠাণ্ডা দিনত পিন্ধিবৰ বাবে একেবাৰে এপ্ৰপ্ৰিয়েট হ'ব এইটো মেটেৰিয়েল সো এইটো আমি যিহেতু ইমানবোৰ কালাৰ্ছ আছে ইয়াতে ডিঙিৰ ইয়াত কাম কৰা ইমান ধুনীয়া ধুনীয়া কালাৰ্ছ আছে গতিকে ৰেড পিচ গ্ৰীন গোল্ডেন ব্লু যিকোনো এটা লেগিংছৰ লগত বা এটা পেণ্টৰ লগত আমি এইটো পেয়াৰ কৰিব পাৰোঁ ইভেন এইটো আমি যদি এখন চুৰ্ণীও লৈ লওঁ বিৰাতে ভাল লাগিব আৰু ঠাণ্ডা দিনৰ কাৰণে মেটেৰিয়েলটো বিৰাত ভাল লাগিছে গতিকে মই বিৰাতে ভাল পাইছোঁ এইটো পিন্ধি আৰু আপোনালোকৰ কেনেকুৱা লাগিছে মোৰ ওপৰত এইটো কুৰ্তা চাবচোন এবাৰ নেক্সট ফ্ৰেণ্ডছ মই এযোৰ চালৱাৰ কামিজ লৈছোঁ এযোৰ ছেট লৈছোঁ আৰু এই ছেটযোৰ এইটো হয় ব্লেক কালাৰৰে হয় ডিঙিটো এনেকুৱা হয় ভি নেক নেহৰু কালাৰ টাইপ আছে ভি নেক হয় আৰু কটন শ্লিভছ হয় শ্লিভছত একো নাই গোটেই একদম পিয়'ৰ কটন কাপোৰ হয় পিয়'ৰ কটন হয় এয়া তলৰলৈকে যায় লেন্থটো বিৰাট দীঘল হয় মোৰ কাৰণে একদম পাৰফেক্ট ফিটিং হৈছে সো ইয়াৰ এইটো হৈছে বটনটো যোনটো ওপৰৰ কুৰ্তাটো সেইটো আৰু ইয়াৰ লগত আৰু ইয়াৰ লগত আহিছে এটা প্লাজো পেন এইটো হৈছে পেনটো এইটো আগফালে এনেকুৱা বেল্ট নিচিনা আছে আৰু পাছফালে এনেকুৱা ইলাষ্টিক আছে গতিকে ফিটিংটো ইয়াৰ ভাল হয় লগতে ইয়াত ছাইডত পকেটছো আহিছে যোনটো কুৰ্তা বা চালৱাৰৰ কাৰণে বিৰাট কমফৰ্টেবল হয় সো এইটো যিহেতু ইমান ধুনীয়া হয় প্ৰিণ্টটো গতিকে আমি এই কুৰ্তাটোৰ লগত টাই আপ নকৰি কেতিয়াবা এনেও পিন্ধিব পাৰোঁ যদি ইচ্ছা কৰোঁ সো এইটো কাপোৰটো একদম কটনৰ হয় বিৰাতে ভাল লাগিছে আৰু এই ছেটযোৰৰ লগত এখন চুৰ্ণীও আহিছে মই আপোনাক দেখাইছোঁ সো এই ছেটটোৰ লগত এই চুৰ্ণীখন আহিছে বিৰাতে ধুনীয়া চাওক আৰু একদম মানে পাৰফেক্ট লেন্থৰ হয় এনেকুৱা নহয় যে চুটি হয় দীঘল হয় এনেকুৱা একো নহয় বিৰাতে ধুনীয়া এখন একদম আহল বহল চুৰ্ণী আহিছে মেটেৰিয়েলটো সেইকে কটন মেটেৰিয়েলৰ হয় বিৰাট কমফৰ্টেবল মেটেৰিয়েল হয় গৰমৰ দিনত পিন্ধিবলৈ বিৰাট আৰামদায়ক হ'ব
So, this is my third set jur mo birate bhal lagise. Next friends, moi aro eta birat dhuniya kurta dekhaun kintu moi apnalokok je jitia moi tar Meesho site tu saisilu titia ei color tu moi ekdom blue dekhisilu kintu astu asolte blue no hoy ekdom sea green type color eta hoy moi tag tu otorwai nai. So, etu yat enekwa sequence or kaam kora ase ya dekhise. Sequence or kaam kora ase b neck tu enekwa v neck hoy. Quarter sleeves hoy hato tu enekwa sequence or kaam ase aro gute otherwise gute kurta tu plain hoy. Ek yar material tu cotton silk material hoy jintu eta shine kori thake gutike birate bhal lage. So, etu. Yeah. Birat bhal lagise dekhise no hoy. Yeah. So friends, ए होकोलो products और जिन्तु code है, है code तो मैं description box में दी थी, मैं अपना लिखे check करे सब आपारे, आरु किस्मन बोस्तु, किस्मन products असलते code तो लगा तो अपना लिखे name ले बोली कोई असलते की है, मुर एविला बोस्तु अहारु हमारे होल, आरु video तो ready करे editing करे मेले अपना लोगों रागो dear अकोन मन time लगे, है in the meantime है major है हमारे कोन असलते बोस्तु ब्लैक sold out हो जाए, है कुछ के मने किसके बाद अपना लोगों miss हो जाए, मैं सस्ता करे जिमान पारु এনেকে একে বস্তু নাপালো মই একদম সিমিলার প্রোডাক্ট যাতে আপোনালোকৰ কাৰণে দি দিব পাৰো সো ফ্রেন্ডস মো লাস্ট প্রোডাক্টটো হৈছে আৰু এজৰ সালোৱাৰ কামিজ আৰু এজৰ কটন মেটেৰিয়েলৰ হয় বিৰাতে কমফৰ্টেবল হয় এজৰ দেখিছে গৰমৰ বাবে বিশেষকৈ কোৱাটাৰ স্লিপস হয় স্লিপসত এনেকা লেছ ওয়ার্ক আছে কৰা ইয়া আৰু হৰু হৰু এনেকা প্ৰিন্ট আছে মই এনেও অলপ ডাঙৰ ডাঙৰ প্ৰিন্টৰ কাপোৰ বিলাক পিন্ধি বলে অকণমান বেয়া পাওঁ গুটি কিজৰ আপোনালোকে দেখিলে হৰু প্ৰিন্টৰে হয় আৰু বিশেষকৈ এনে ধৰণৰ ইমানটো সাইজৰ প্ৰিন্টৰ কাপোৰ পিন্ধি বলে পালে মই বিৰাতে ভাল পাওঁ আৰু হোৱাইটটো পিন্ধিলে গৰমৰ দিনত বিশেষকৈ খুব কমফৰ্টেবল লাগে মই ডেইলি ওয়েৰৰ কাৰণে অফিচ ওয়েৰৰ কাৰণে এই কিজৰ কাপোৰ লৈছো বিৰাতে ভাল লাগিব আৰু এই কুৰ্তাটো আৰু যোনটো মই সি গ্ৰীন কালৰৰ কুৰ্তা দেখালো এইটা মই ডেফিনেটলি ফেষ্টিভেলত এতিয়া আহিবলগীয়া ফেষ্টিভেলত খুব ধুনীয়াকৈ জুৱেলৰিজৰ লগত এক্সেচৰাইজ কৰি পেলাই মই এটা ফেষ্টিভ লুক এটা ক্ৰিয়েট কৰিবলৈ পাৰিম ফেষ্টিভ গেটআপ এটা খুব ধুনীয়া হৈ যাব বাকী এইকেইযোৰ মোৰ ডেইলি ওয়েৰৰ কাৰণে বিৰাতে কমফৰ্টেবল হয় একদম কটন মেটেৰিয়েলৰ হয় লেন্থটো ইমান দীঘল নহয় সুতি লেন্থৰে হয় আৰু ইয়াৰ লগত চুৰ্ণীও আহিছে আৰু পেণ্টটো আহিছে সো ইয়াৰ লগত যোনটো পেণ্ট আহিছে সেইটো হৈছে এইটো এইটো প্লাজো হোৱাইট কালাৰ প্লাজো পেণ্ট এটা আৰু তলত এই কুৰ্তাটোৰ প্ৰিণ্টৰ লগত মিলাকৈ এনেকৈ কালাৰ কম্বিনেশ্যনৰ এটা প্ৰিণ্ট আছে আৰু তলত এনেকৈ লেছডালো আছে সো আগফালে পাছফালে দুইফালে ইলাষ্টিকে আছে কাপোৰটো যদি মই কওঁ অকণমান চি থ্ৰু হয় এয়া দেখিছে অকণমান চি থ্ৰু হয় কিন্তু কুৰ্তাটোৰ ওপৰত থাকিব গতিকে একো চিন্তা নাই সো এইটো হৈছে প্লাজোটো লগতে ইয়াৰ লগত এখন চুৰ্ণী আহিছে কিন্তু এই চুৰ্ণীখন অকণমান লেন্থটো কম হয় সো এইখন এই চুৰ্ণীখন আহিছে চুৰ্ণীখনতো এনেকুৱা লেছটো আছে লেছটো গোটেই কাপোৰযোৰত লগাই দিছে হাততে হওক বা য'তে হওক যাতে এটা চিমিলাৰ ফিলিং আহে এটা ছেট যে ছেট যে হয় বস্তুটো সেইটো যাতে গম পোৱা যায় সো এনেকুৱা কিন্তু ইয়াৰ লেন্থটো বৰ এটা দীঘল নহয় অকণমান চুটি লেন্থৰ আহিছে কিন্তু নেভাৰ দে লেছ মই যদি এখন এনেকৈ কৰি পেলাই লওঁ তেতিয়াহ'লে মোৰ কাৰণে একেবাৰে পাৰফেক্টে হ'ব সো ফ্ৰেণ্ডছ এইকেইযোৰে কাপোৰ মই এইবাৰ মিশ'ৰ পৰা আনিছোঁ আৰু কিবা কিবি শ্বপিং কৰিছোঁ ডেফিনেটলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই যেতিয়া যেতিয়া মিশ'ৰ পৰা কিবা বস্তু লওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰোঁ সো আজিৰ ভিডিঅ'টো ইমানেই আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে মই পুনৰবাৰ কৈছোঁ মই সকলোবিলাক লিংক আৰু লগতে কোডছবিলাক আপোনালোকৰ বাবে ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে এবাৰ চেক কৰি চাব পাৰে আৰু আজিৰ ভিডিঅ'টো ইমানেই আমি পুনৰ লগ পাম অন্য এটা ভিডিঅ' তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই লাভ ইউ অল